যাতে কথাটো হৈছে কিক্যবদ্ধ খিলঞ্জীয়া মানুহ ইয়াত একত্ৰিত হৈছে ধৰ্মৰ উদ্ধত ইয়াত থলগুৰি মানুহ একত্ৰিত হৈছে আৰু ইয়াক ধৰ্মীয় ৰহণ যদি কোনোবাই সানিব বিচাৰিছে তো ভুল বিচাৰিছে আব্দুল ৰছিদ মণ্ডলৰ ওপৰত এতিয়া কংগ্ৰেছে কি ব্যৱস্থা লয় সেইটো লক্ষণীয় হ'ব কাৰণ আব্দুল ৰছিদ মণ্ডলে খিলঞ্জীয়াৰ বিপক্ষে কথা কৈছে কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰে নকৰে তাৰ ওপৰত কথা হ'ব আজি প্ৰচণ্ড জাতীয়তাবাদী কিছুমান মানুহ দুদিনমান আগলৈকে কমিউনিষ্ট হৈ থকা কিছুমান মানুহে আজি আও পকীয়াকৈ আমাৰ ত্ৰিছ জাতীয় জনগোষ্ঠীয় সংগঠনক বিজেপি দালাল বিজেপি প্ৰদূষণত আমি কাম কৰিছোঁ বুলি ফেচবুক প'ষ্ট দিয়া দেখিছোঁ আও পকীয়াকৈ স্পষ্টকৈ কোৱা নাই কিন্তু আমি তেখেতক কৈ দিওঁ আমি এদিন কমিউনিষ্ট এদিন জাতীয়তাবাদী মানুহ নহয় আমাৰ ত্ৰিছটা জাতীয় জনগোষ্ঠীয় সংগঠনে জাতীয়তাবাদ কৰি আছে আৰু জাতীয়তাবাদ সদায় ধৰ্ম উদ্ধত কৰি আছে আমি হিন্দু মুছলমানক লৈ জাতীয়তাবাদ কৰা নাই আমি জাতীয়তাবাদ কৰিছো থলগিৰি খিলঞ্জীয়া মানুহখিনিৰ ভৱিষ্যত সুৰক্ষাৰ কাৰণে আৰু এতিয়া আব্দুল ৰছিদ মণ্ডলে যি হুংকাৰ দিলে সেই হুংকাৰ কাক দিলে সেই হুংকাৰ ত্ৰিশটা জাতীয় জনগোষ্ঠীয় সংগঠনৰ স্বাভিমানক দিলে সেই ত্ৰিশটা জাতীয় জনগোষ্ঠীয় সংগঠনৰ ত্যাগক দিলে ত্ৰিশটা জাতীয় জনগোষ্ঠীয় সংগঠনৰ সৈনিকসকলৰ নীতি আদৰ্শক দিলে আৰু সি আজি শিৱসাগৰীয় ত্ৰিছটা জাতীয় জনগোষ্ঠীয় সংগঠন অসমৰ ত্ৰিছটা জাতীয় জনগোষ্ঠীয় সংগঠনৰ অন্তৰত আঘাত দিছে ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ হ'ব আমি কৈছোঁ যে ইয়াত থকা বহিৰাগত মানুহখিনি উজনি অসম ত্যাগ কৰিব লাগে কাৰণ উজনি অসমখন আমাৰ ঘৰ আমি প্ৰথম আমাৰ ঘৰখন আমি ছেফ কৰিব লাগিব চিকিউৰ্ড কৰিব লাগিব আৰু সেইকাৰণে আমি এটা কথা একদম স্পষ্টকৈ কৈ দিছোঁ যে সাত দিনৰ সময়সীমা আজি তিনিদিন গৈছে আৰু চাৰিদিনৰ ভিতৰত তেওঁলোকে ত্যাগ কৰিব লাগিব তাৰ কাৰণে প্ৰত্যেক মানুহে তাৰ কাৰণে প্ৰত্যেক মানুহে সহযোগ কৰিব লাগিব প্ৰত্যেক খিলঞ্জীয়া মানুহে সি হিন্দু হওক সি মুছলমান হওক সকলোৱে সহযোগ কৰিব লাগিব আৰু ইয়াত ধৰ্মীয় মেৰুকৰণৰ যিটো ৰূপ দিয়া হৈছে ধৰ্মীয় মেৰুকৰণৰ সেই ৰূপটোৰ বিৰুদ্ধে এইখন সংগ্ৰাম হৈছে আমি এইটো দেখুৱাব বিচাৰিছোঁ যে উজনি অসমৰ থলগিৰি মানুহ না হিন্দু না খ্ৰীষ্টান না মুছলমান আমি ইয়াত থলগিৰি হিচাপে জীয়াই আছো ওলান দি অদন্তকাললৈকে থলগিৰি হিচাপে জীয়াই যাম আম চুৰ কৰিলে মই এনেকুৱা সংগঠনৰ নাম শুনা নাই আম চুৰ বুলি ভাবিছিলো তাৰ পৰা গম পাইছো আম চুৰ এতিয়া আম চুৰ নে আম চু প্ৰথম সেইটো আমি প্ৰথমতে মই গম পাই লওঁ মই ভাবিলো কৰবাত আম কোনোবাই চুৰ কৰি নিলে শিৱসাগৰত মই সেইটো ভাবিছিলো তাৰ পৰা এতিয়াহে গম পাইছো আম চুৰ বোলে আম চুৰ হোৱা নাই মই বহুত আম চুৰ হ'ল বুলি ভাবিছিলো চেণ্ট্ৰেল মাৰ্কেটৰ পৰা অ মই এতিয়া সংগঠনটোনো কি প্ৰথম সেইটো মই জানি লওঁ তাৰপিছত তেওঁলোকৰ ওপৰত আমি ৰিয়েকশ্যন দিম আম চুৰ হে ন ঠিক আছে